বামুনবাৰীত বিদ্যুৎপিষ্ট হৈ গুৰুতৰভাৱে আহত যুৱকৰ চিকিৎসালয়ত মৃত্যু। ডিব্ৰুগড় জিলা বামুনবাৰী আৰক্ষী চকীৰ দীঘলীয়া গাঁৱৰ প্ৰয়াত জীৱন সতনামীৰ পুত্ৰ 24 বছৰীয়া হেমন্ত সতনামী মঙলবাৰে বিদ্যুতত লাগি গুৰুতৰভাৱে আহত হৈছিল। পৰিয়ালৰ লোকে ততাতৈয়াকৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ লৈ যায় যদিও চিকিৎসালয়ত হেমন্ত সতনামীৰ মৃত্যু হয়। বামুনবাৰী আৰক্ষী চকীৰ বিষয়া অনুপ গায়নে জনোৱা মতে আজি মৰণোত্তৰ পৰীক্ষাৰ পিছত হেমন্তৰ মৃতদেহ পৰিয়ালক চমজাই দিয়া হয়। পিছে এইটো জানিব পৰা নাই হোৱা নাই যে হেমন্ত বিদ্যুৎপৃষ্ট কেনেদৰে হৈছে।